হেল্ল' ফ্ৰেণ্ডছ, আজিৰ এইটো ভিডিঅ'ত মণ্টাছ এল টেবলেটৰ বিষয়ে আলোচনা কৰিম। এইটো টেবলেটৰ কম্পজিশ্যনত আপোনাৰ মণ্টেলিকাষ্ট আৰু লেভ'চেট্ৰিজিন আছে। তো এই মণ্টাছ এল টেবলেটৰ গোটেইখিনি ইউজৰ কথা আলোচনা কৰিম, যে কি বেমাৰত এই মেডিচিনটো প্ৰেছক্ৰাইব কৰা হয় বা কেনেকুৱা পেচেণ্টক এইটো এডভাইচ কৰা হয় খাব কাৰণে, আৰু এইটো মেডিচিনটো ড'জ কেনেকুৱা দিয়া হয়, কেতিয়া খাব দিয়া হয়, কিমান দিন খাব দিয়া হয়, বা এইটো টেবলেটৰ পৰা কিবা ছাইড এফেক্ট হ'ব পাৰে নেকি, তাৰ বিষয়েও গোটেইখিনি আলোচনা কৰিম। তো আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। তো আৰু যদি আপোনালোকে বেলেগ বেলেগ মেডিচিনৰ কথা শিকিব বিচাৰে, ফাৰ্মেচিত থকা প্ৰত্যেকটো মেডিচিনৰ কথাই যদি আপোনালোকে শিকিব বিচাৰে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ এইটো চেনেলত প্ৰত্যেক সপ্তাহতে নতুন নতুন এটা এটা মেডিচিনৰ ওপৰত ভিডিঅ' বনাই আপলোড দিয়া হয়। তো গতিকে আৰু মেডিচিনৰ বিষয়ে যদি শিকিব বিচাৰে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষৰ বেল আইকনটোও প্ৰেছ কৰি থ'ব। তো ফ্ৰেণ্ডছ, এই মণ্টাছ এল টেবলেটৰ কম্পজিশ্যনত যিটো মই ক'লোঁ মণ্টেলিকাষ্ট থাকে আৰু লেভ'চেট্ৰিজিন থাকে, তো এই ছেম কম্পজিশ্যনত আৰু বেলেগ বেলেগ ব্ৰেণ্ড নেমতো আপোনালোকে ফাৰ্মাচীত টেবলেট পাই যাব। যেনেকৈ আপোনাৰ টেলিকাষ্ট এল নামত ব্ৰেণ্ড নেমত আপোনালোকে এই টেবলেটটো পাই যাব, বা মণ্টিকপ নামতো এইটো টেবলেট পাই যাব, মণ্টেক এল চি নামতো এইটো টেবলেট এই ছেম কম্পজিশ্যনত আপোনালোকে টেবলেট ফাৰ্মাচীত পাই যাব। আৰু যিটো মণ্টাছ এল টেবলেট আছে, এই মণ্টাছ এল টেবলেটৰ আপোনাৰ এটা ষ্ট্ৰিপত দহটা টেবলেট থাকে, এক পাতা মেডিচিনত এক পাতা টেবলেটত দহটা টেবলেট থাকে, আৰু সেই এটা ষ্ট্ৰিপৰ দাম হৈছে আপোনাৰ 150 টকা এক পাতা টেবলেটৰ দাম। তো ফ্ৰেণ্ডছ, এই মণ্টাছ এল টেবলেটৰ মেইন মেইন কেইটামান ইউজ ক'ব লাগিলে, তেতিয়াহ'লে আপোনাৰ মেইনলিতো এইটো এলাৰ্জিক চিমটমৰ ক্ষেত্ৰত এই মণ্টাছ এল টেবলেটটো পেচেণ্টক এডভাইচ কৰা হয়। আৰু যেনেকৈ আপোনাৰ ৰাণি নোচ হয়, নাকেদি পানী বৈ থাকিলে, যে আপোনাৰ চৰ্দি লাগিলে নাকেদি সদায় পানী বৈ থাকে, বা আপোনাৰ নাকত চুৱেলিং হোৱা, মিউকাছ মেমব্ৰেইনটো নাকৰ ভিতৰত মিউকাছ মেমব্ৰেইনটো চুৱেলিং হোৱা, বা চকুদি সদায় পানী পৰি থকা নিচিনা, যিটো ৱাটাৰী আই বুলি কয়, চকুদি পানী ওলাই থাকে, চকুটো ৰঙা হৈ থাকে, বা নেচেল কনজেশ্যন যিটো নাক বন্ধ হৈ থাকে। তো এই এনেকুৱা যিকেইটা আপোনাৰ এলাৰ্জিক কণ্ডিশ্যন আছে, এইবিলাক কণ্ডিশ্যনত এই মণ্টাছ এল টেবলেটটো পেচেণ্টক এডভাইচ কৰা হয়। ইয়াৰ উপৰি আপোনাৰ স্কিনৰ এলাৰ্জিক কণ্ডিশ্যনৰ ক্ষেত্ৰতো এই মেডিচিনটো পেচেণ্টক এডভাইচ কৰা হয়, বা কিবা স্কিনত খজুৱতি হ'লে, বা আপোনাৰ ফাংগেল ইনফেকশ্যনৰ কাৰণেই যদি আপোনাৰ যদি স্কিনটো খুজাইছে, তেতিয়াহ'লেও সেইটো খজুৱতিটো কমাবৰ কাৰণেও এই মণ্টাছ এল টেবলেট পেচেণ্টক এডভাইচ কৰা হয়। ইয়াৰ উপৰিও যিখিনি আপোনাৰ কাহ হয় যিখিনি পেচেণ্টৰ কফ থাকে, তো এই কফ হোৱা পেচেণ্টখিনিৰ যিটো ডিঙিৰ যিটো এলাৰ্জি কণ্ডিশ্যন এটা হৈ যায়, ডিঙিৰ যিটো খজুৱতি ভাৱ হয়, যাৰ ফলত কণ্টিনিউৱাছলি পেচেণ্টটোৱে কাহিয়ে থাকে, তো এই কাহটো কণ্ট্ৰল কৰিবৰ কাৰণেও এই মণ্টাছ এল টেবলেটটো পেচেণ্টক এডভাইচ কৰা হয়, যাৰ ফলত কৰোনা পজিটিভ হোৱা পেচেণ্টখিনিক, যিখিনি পেচেণ্টৰ চিম্পটমেটিক পেচেণ্ট হয়, যাৰ জ্বৰ বা কাহ এনেকুৱা চিম্পটম আছে, তো সেই পেচেণ্টখিনিক ডক্টৰে এই মণ্টেলিকাষ্ট আৰু লেভ'চেট্ৰিজিন থকা এই টেবলেটটো ডক্টৰে প্ৰেছক্ৰাইব কৰে। কাৰণ কৰোনা পজিটিভ হোৱা পেচেণ্টখিনিৰ চিম্পটম ওলালে, কাহ হ'লে আপোনালোকৰ ড্ৰাই কফ হয়, সেইটো ড্ৰাই কফটো আপোনাৰ ভিতৰৰ পৰা কাহটো ওলাই নাহে, অকল ডিঙিত এলাৰ্জি ভাৱ হোৱাৰ কাৰণে, খজুৱতি ভাৱ হোৱাৰ কাৰণে পেচেণ্টটো কাহি থাকে, আৰু এটা টাইমত ৰাতি গধূলি টাইমত যেতিয়া কাহ উঠে তেতিয়া কণ্টিনিউৱাছলি পেচেণ্টটোৱে কাহিয়ে থাকে। তো এই কাহটো কণ্ট্ৰল কৰিবৰ কাৰণে কৰোনা পজিটিভ পেচেণ্টকো ডক্টৰে এই মণ্টেলিকাষ্ট আৰু লেভ'চেট্ৰিজিন থকা টেবলেট প্ৰেছক্ৰাইব কৰে। আৰু এই মণ্টাছ এল টেবলেটটোৰ ড'জৰ কথা আলোচনা কৰিব লাগিলে, তেতিয়াতো মই আগতেও কৈছোঁ যে মেডিচিনৰ ড'জ সদায় পেচেণ্টৰ বয়সৰ ওপৰত ডিপেণ্ড কৰে, পেচেণ্টৰ কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰে, বা পেচেণ্টৰ কিমান বডি ৱেইট আছে, এই গোটেইখিনি কথাৰ ওপৰত ডিপেণ্ড কৰে। তো তথাপিতো ইয়াৰ যদি কমন ড'জটো ক'ব যাওঁ, কমন এডাল্ট ড'জ ক'ব লাগিলে, তেতিয়াহ'লে ডেইলি একটাকৈ টেবলেট ল'ব দিয়া হয় কিবা খানা খোৱাৰ পিছত, আৰু এই টেবলেটটো ৰাতিকৈ খাব দিয়া হয়, গধূলি ৰাতি খানা খোৱাৰ পিছত এই টেবলেটটো এটা টেবলেট ল'ব দিয়া হয়। কাৰণ এইটো টেবলেটৰ যদি আপোনাৰ ছাইড এফেক্ট হ'লে, তেতিয়াহ'লে টেবলেটটোৰ শ্লিপিনেছ, যিটো টোপনি ভাৱ, এইটো ছাইড এফেক্ট হিচাপে দেখায়। তো গতিকে দিনত আপুনি টেবলেটটো ল'লে, তেতিয়াহ'লে আপুনি দিনতে টোপনি ভাৱ হ'ব পাৰে, যাৰ কাৰণে এই টেবলেটটো ডেইলি ৰাতি একটাকৈ টেবলেট ল'ব দিয়া হয়। আৰু এই মণ্টাছ এল টেবলেটৰ ছাইড এফেক্টৰ কথা আলোচনা কৰিলে, তেতিয়াহ'লে এইটো টেবলেটৰ পৰাতো একো ইমান ডাঙৰ ছাইড এফেক্ট একো দেখা পোৱা নাযায়, তথাপিতো কিছুমান পেচেণ্টৰ ক্ষেত্ৰত সৰু সুৰা কিছুমান ছাইড এফেক্ট দেখা পোৱা যায়, যেনেকুৱা পেচেণ্টে এইটো টেবলেট খালে
ডায়েরিয়া হব পারে, যেটু লুজ মোশন হয় পাতলা পায়খানা, তো এই লুজ মোশন হব পারে, বা কিছু পেসেন্টে সাইড এফেক্ট হিসাবে হেডেক অনুভব করে, মাথা বিষ অনুভব করে, বা মই আগতেও কৈছিল যেটু স্লিপিনেস, টোপনি টোপনি ভাব হয়, তো সাইড এফেক্ট হিসাবে এই স্লিপিনেস ফিল করে, বা নোজিয়া বমিটিং হব পারে কিছু পেসেন্টর সাইড এফেক্ট হিসাবে, তো এনেকুৱা সৰু সুৰা কিছু সাইড এফেক্ট দেখা পোৱা যায়। বা ইয়াৰ উপৰিও যদি আপোনালোকে কিবা আননোন সাইড এফেক্ট পায়, তেতিয়াহ'লে আপোনালোকে সদায় ডক্টৰ চাহাবৰ কনচাল্ট কৰিব, বা ওচৰৰ ফাৰ্মাচিষ্টৰ কনচাল্ট কৰিব, তাৰপিছতে আপোনালোকে এই মেডিচিনটো ল'ব।